দুপৰ সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বিখাল সমৰ হজ্জাৰে আজি হুনাপুৰৰ কচুতলিত পুনৰ প্ৰশাসনৰ উচ্চেত অভিযান চলিছে 12 দিনীয়া বিৰতিৰ অন্তত প্ৰশাসনে কচুতলিৰ অবৈধ দখলকাৰী বিৰুদ্ধে পুনৰ আৰম্ভ কৰিছে উচ্চেত অভিযান দখন বুলডোজাৰৰে উচ্চেত প্ৰশাসনৰ যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ উচ্চেত স্থলীত মোতায়েন কৰা হৈছে হাজাৰো অধিক আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ জোৱান আমি এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সাংবাদিক মৌসুম বৈশ্যৰ সৈতে মৌসুমে আমাক দেখুৱাব আৰু সবিশেষ জনাব এই মুহূৰ্তৰ খবৰ মৌসুম হয় পাপৰি নিশ্চয়কৈ আমি পুৱাৰে পৰা জনাই আছিলোঁ যে সোণাপুৰৰ এই ৰাজচক্ৰৰ অন্তৰ্গত কচুতলি অঞ্চলত উচ্চেদ চলিব আৰু দীৰ্ঘদিনৰ বিৰতিৰ অন্তত আজি পুনৰ প্ৰশাসন সষ্টম হৈ অভিযান চলাব আৰু আমি পোনপটীয়া সম্প্ৰচাৰত এয়া দেখুৱাই আছোঁ কচুতলিৰ ম্যাদী পট্টাত থকা এই বাসগৃহ আৰু ম্যাদী পট্টাত থকা এই বাসগৃহত আজি প্ৰশাসনে উচ্চেদ অভিযান চলাইছে জে চি বিৰে আচলতে এই অঞ্চলটোৰ বিভিন্ন ঠাইত আচলতে অভিযান চলিছে মানে যি ক'ব লাগিব কেইবাখনো যি ছবি আচলতে একেলগে সমগ্ৰ অঞ্চলটোত আচলতে যিসমূহ জনজাতি আৱেষ্টনী ভূমিত ম্যাদী ভূমিত অবৈধভাৱে যি বসবাস কৰিছিলে যি যোগ্যতা নাছিলে আচলতে সেইসকল লোকৰ যি লোকসকলে আচলতে জনজাতি আৱেষ্টনীৰ ভূমিত বসবাস কৰাৰ যোগ্যতা থাকিব লাগে সেই যোগ্যতা নথকা কৰিবলৈ আচলতে প্ৰশাসনে এই উচ্চেদ অভিযান চলাইছে আৰু উল্লেখ কৰিছোঁ যে পূৰ্বতে আচলতে যিসমূহ বাসগৃহৰ উচ্চেদ অভিযান চলিব সেই বাসগৃহসমূহত ৰঙা চিহ্ন আঁৰি দিছিল প্ৰশাসনে কেইবাদিনো আচলতে চালি জাৰি চাইছিল সমগ্ৰ প্ৰক্ৰিয়া যিহেতু এইসমূহ ভূমি ম্যাদী ভূমি আছিলে এই ম্যাদী ভূমিত কোনো ধৰণৰ জাননী নিদিয়াকৈ উচ্ছেদ চলাব নোৱাৰে বা পূৰ্বতে দেখুৱাইছিলোঁ যে যিসকল অবৈধ বেদখলকাৰীয়ে চৰকাৰী ভূমি বেদখল কৰিছিল সেইসকলৰ ক্ষেত্ৰত আচলতে প্ৰশাসনে কোনো ধৰণৰ জাননী জাৰি নকৰাকৈ প্ৰশাসনে বাসগৃহসমূহ ভাঙি দিছিল কিন্তু এই ম্যাদী মাটিত থকা যিসমূহ বাসগৃহ সেইসমূহ বাসগৃহ আচলতে প্ৰশাসনে প্ৰথমতে আচলতে যি সমগ্ৰ নথি পত্ৰ চালি জাৰি চাইছিলে আৰু চালি জাৰি চোৱাৰ পিছত আচলতে সেই বাসগৃহসমূহত আমি দেখুৱাইছোঁ ভিডিঅ' জাৰ্ণেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাওঁ এনেধৰণৰ ৰঙা ষ্টিকাৰ লগাই দিছিলে আৰু এই ৰঙা ষ্টিকাৰ দিয়া বাসগৃহসমূহ চিহ্নিত কৰা হৈছিল যে এইসমূহ বাসগৃহত উচ্ছেদ চলিব আৰু তাৰ পাছত প্ৰশাসনে যি সমগ্ৰ প্ৰক্ৰিয়াটো এটা প্ৰক্ৰিয়াৰ মাজেৰে আচলতে এইসমূহ চালি জাৰি চাই ষ্টিকাৰসমূহ লগোৱা হৈছিল আৰু আজি কোনো ধৰণৰ আচলতে যি ক'ব লাগিব ষ্টিকাৰ লগোৱা বাসগৃহসমূহত প্ৰশাসনৰ যি জে চি বি আহি আচলতে এই বাসগৃহসমূহ এফালৰ পৰা আচলতে ভাঙি গৈছে আৰু দেখুৱাইছে পোনপটীয়া সম্প্ৰচাৰ পাপৰি আপোনাৰ জৰিয়তে যে এইসমূহ কচুতলিত জনজাতীয় আৱেষ্টনীৰ ভূমি এইসমূহ ভূমিত ম্যাদী ভূমি আছিলে কিন্তু এইসমূহ লোক এই যিসকল লোকে ইয়াতে বসবাস কৰিছিলে সেইসকল লোকৰ আচলতে বসবাসৰ যোগ্যতা বা তেওঁলোকে জনজাতি আৱেষ্টনীৰ ভূমি যি বেদখল ক্ষমা কৰিব যি জনজাতি আৱেষ্টনীৰ ভূমিত বসবাস কৰিবলৈ যি যোগ্যতাৰ প্ৰয়োজন হয় বা যি আচলতে যোগ্যতা তেওঁলোকৰ নাছিলে তাৰ পৰিপ্ৰেক্ষিতত এই ম্যাদী ভূমিত আচলতে প্ৰশাসনে আজি এই উচ্ছেদ অভিযান চলাইছে আমি দেখুৱাইছোঁ এটা পকী ঘৰ আচলতে ইয়াতে আছিলে আৰু পকী ঘৰটো এই ম্যাদী ভূমিত থকা পকী ঘৰটোত আজি উচ্ছেদ অভিযান চলাইছে ইয়াত আমি আহি দেখিছিলোঁ জে চি বিয়ে ভঙা আৰম্ভ কৰিছিলে তেওঁলোকক পূৰ্বতে জনোৱা হৈছিল যে এই বাসগৃহ ভাঙি দিয়া হ'ব ৰঙা ষ্টিকাৰ লগাইছিল প্ৰশাসনে তাৰপিছত তেওঁলোকক অৱগত কৰাইছিল যে এই বাসগৃহসমূহ ভাঙি দিয়া হ'ব আমিও উল্লেখ কৰিছিলোঁ যে ৰঙা ষ্টিকাৰ লগোৱা বাসগৃহসমূহ ভাঙি দিয়া হ'ব আৰু তাৰ পাছত প্ৰশাসনে এনেদৰে বুলডোজাৰ চলাইছে আৰু বাসগৃহসমূহ ভাঙি দিছে আৰু যিবোৰ বাসগৃহ আমি কৈছোঁ আগতে বা এই ঘৰটো আমি বহুতবাৰ আমাৰ ভিজুৱেলছত দেখিবলৈ পোৱা গৈছে তাত ৰঙা চিন দিয়া হৈছিলে তাত তেনেকুৱা ধৰণে যাৰ যাৰ ঘৰ যিবোৰ ঘৰ আচলতে আজি উচ্ছেদ চলোৱা হ'ব সেইবোৰৰ পূৰ্বৰে পৰা নটিচ দিয়া হৈছিলে বা ৰঙা চিহ্ন দিয়া হৈছিলে এইসকল লোক যিসকল তাত আছিলে তেওঁলোকে ইতিমধ্যে ঘৰ ত্যাগ কৰিছিলে নে আজি দিনটোলৈকে তেওঁলোকে ৰৈ আছিলে পাপৰি বৰ্তমান আমি আহি পৰিস্থিতি যি দেখিছোঁ আচলতে এই বাসগৃহ খালী আছিলে ঘৰৰ ভিতৰত কোনো লোক নাছিলে আৰু সেই বাসগৃহসমূহ পৰিত্যক্ত অৱস্থাত আছিলে আৰু প্ৰশাসনৰ লোক আহি এনেদৰে ভাঙি দিয়া পৰিলক্ষিত হ'ল আৰু যি ক'ব লাগিব একাংশ লোকে পূৰ্বতে কোৱাৰ দৰে আচলতে যে তেওঁলোকে আচলতে যিজে বুজি পাইছে বা জানিব পাৰিছে যে এই স্থানত কোনো কাৰণেৰে তেওঁলোকে আচলতে বসবাস কৰিব নোৱাৰে যিহেতু জনজাতি আৱেষ্টনীভাৱে আৰু বুজি পোৱা লোকসকলে আচলতে তেওঁলোকে স্বইচ্ছাই আচলতে ত্যাগ কৰিবলৈ বাধ্য হৈছে এই বাসস্থান পাপৰি গতিকে তেওঁলোকে স্বইচ্ছাই ত্যাগ কৰিছে আৰু কিমান ভূমি আছে বেদখল মুক্ত কৰিবৰ বাবে আজি কিমান দূৰলৈকে চলিব এই অভিযান
হয় পাপৰি এতিয়ালৈকে জানিব পৰা মতে প্ৰশাসনে প্ৰায় আঠখন জেচিবি ইয়াত লগাইছে আৰু আঠখন জেচিবিৰে আচলতে এই কাৰ্য সম্পাদন কৰি আছে যে উচ্ছেদ অভিযান চলাই আছে আৰু আৰু নিশ্চয়কৈ আমি পৰিৱেশ দেখুৱাইছোঁ শুনাপুৰ কচুকৰীয়া পৰিৱেশ আৰু পাপৰি ক'ব লাগিব আজি সমগ্ৰ দিন প্ৰায় পাঁচমান বজালৈকে পঞ্চাশজন লোকৰ ঘৰৰ কথালৈ যি যোনে ইতিমধ্যে তেওঁলোকে আবেদন কৰিছে তেওঁলোকৰ উচ্ছেদৰ ক্ষেত্ৰত বৰ্তমান স্থগিতাদেশো জাৰি কৰি থোৱা আছে তেওঁলোকক উচ্ছেদ চলাব নোৱাৰিব কাৰণ তেওঁলোক বহু পুৰণি তেওঁলোকে ট্ৰাইবেল বেল ঘোষণা কৰাৰ পূৰ্বৰে পৰা আছিলে গতিকে তেওঁলোকৰ ভূমিত আজি কোনো ধৰণে বা তেওঁলোকৰ ভূমি আজিৰ দিনটোত অন্তত 30 ছেপ্টেম্বৰলৈকে উচ্ছেদ চলোৱা নহয় হয় পাপৰি এই ক্ষেত্ৰত ক'ব লাগিব যে ন্যায়ালয়ে যিহেতু কৈছিলে যে যিসমূহৰ যিসকল লোকৰ আচলতে বাসস্থান আছিল ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন কৰাৰ পূৰ্বৰ পৰা এই অঞ্চলত বাস কৰিছিল সেইসকল লোকৰ ক্ষেত্ৰত আচলতে নথি পত্ৰ পৰীক্ষাৰ এক ব্যৱস্থা কৰিছিলে আৰু যিসকলৰ নথি পত্ৰ আছিলে আজি ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন কৰাৰ সুধিম যে এতিয়া যিবোৰ অঞ্চলত এতিয়া চলাই আছে বুলডোজাৰ চলাই আছে ভাঙি থকা হৈছে উচ্ছেদ চলাই থকা হৈছে তাত কোনো লোক আছে মানে সুধিব পৰাকৈ কিবা সুধিব পৰাকৈ কোনো লোক আছে নেকি ভাষ্য সংগ্ৰহ কৰিব পৰাকৈ তেনে লোক বৰ্তমান এই স্থানত নাই আৰু আমি চেষ্টা কৰিম আচলতে এই অঞ্চলটোত যদি পাৰোঁ আমি এই অঞ্চলটোত যিসকল লোক আছিলে তেওঁলোকৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিম কিন্তু প্ৰশাসনিক বিষয়াসকল কিছু আঁতৰত আছে আৰু সমগ্ৰ প্ৰক্ৰিয়া আচলতে ক'ব লাগিব যি প্ৰশাসনৰ আচলতে তত্ত্বাৱধানত যি চলি আছে এই প্ৰক্ৰিয়া ইয়াত বৰ্তমান প্ৰশাসনৰ লোক যিহেতু বৃহত্তৰ এই অঞ্চলটো সেয়ে আমি কিছু ভিতৰলৈ সোমাই যাম ভিতৰৰ পৰিৱেশো ভিডিঅ' জাৰ্ণেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ভিতৰত দণ্ডাধীশ আছে আমি তেওঁৰ পৰা মন্তব্য ল'বলৈ আগবাঢ়িছোঁ দণ্ডাধীশ আছে ভিতৰ পৰ্যায়ত তেওঁৰ পৰা আমি মন্তব্য ল'ম এয়া দেখুৱাইছোঁ কচুতলীৰ পৰিৱেশ আৰু কচুতলীত যথেষ্ট সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছিল পুৱাৰ পৰা আমি দৃশ্য দেখুৱাইছিলোঁ দণ্ডাধীশ আছে ভিতৰ ভাগত আমি তেওঁৰ পৰা মন্তব্য ল'ম আৰু কি সমগ্ৰ প্ৰক্ৰিয়া সম্পৰ্কত তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম পাপৰি উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে তথাপিও যিসকল ব্যক্তি আবেদন কৰিছিলে সেই ব্যক্তিসকলৰ কাগজ পাতিবিলাক আমি ভেৰিফাই কৰি আছোঁ আৰু পৰীক্ষণ চলি আছে আৰু তাৰে ভিতৰত যিসকলে আবেদন জনাইছিলে সেইসকলৰ দলিল বা সেইসকল বেল ফৰ্মেশ্যনৰ আগৰ মানুহ বুলি আমি ইতিমধ্যেই আমাৰ পৰীক্ষণত ওলাইছে আৰু তেখেতসকলৰ ঘৰত তেনেকুৱা কোনো ধৰণৰ কোৱেচিভ একশ্যন উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশমতে লোৱা নহয় যিহেতু এখন পুৰণা মানুহ আৰু বাকী যিসকল ব্যক্তিৰ কোনো ধৰণৰ দলিল পত্ৰ নাই দেখিছোঁ আমি ৰেকৰ্ডত আছে আমাৰ ট্ৰাইবেল মানুহৰ নামত এতিয়াও আছে কিন্তু বসতি কৰি আছে কিছুমান নন প্ৰটেক্টেড ক্লাছৰ মানুহে তেনেকুৱা ব্যক্তিৰ ওপৰত উচ্ছেদ চলোৱা সকলোকে উচ্ছেদ কৰা হ'ব যিসমূহ সকলোকে আমি ইতিমধ্যে চাৰ্ভেটো চলালোঁ এসপ্তাহ লাগিছে আমাক চাৰ্ভে চলাওঁতে আৰু সকলোকে কৰা হ'ব কিমানমান ঘৰ হ'ব পাৰে আনুমানিক আজিতো আমি 150টামান ঘৰ আমি টাৰ্গেট কৰিছোঁ আৰু গোটেইটো এক্সাৰচাইজত এতিয়া আমি যিটো ওলাইছে মোৰ দেন 1000 ষ্ট্ৰাকচাৰ্চ ওলাব আৰু ফেমিলি হিচাপত চাব গ'লে 450 ভিতৰত ফেমিলি থাকিব ন্যায়ালয়ে যি এক সকাহ দিয়াৰ কথা উল্লেখ কৰা হৈছিল সেই সম্পৰ্কত বিষয়টো মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে তৎসত্ত্বেও যিখিনি পৰীক্ষণ কৰি গম পোৱা গ'ল যিসকল পেটিশ্যনাৰ্ছ আছিলে পেটিশ্যনাৰ্ছখিনিৰ কাগজ পত্ৰ ইতিমধ্যে আমি চাইছোঁ আৰু বেছিভাগৰে 23-27 দলিল আছে আৰু বেল ফৰ্মেশ্যনৰ আগৰ মানুহ তেখেতসকলৰ ঘৰত কোনো ধৰণৰ কোৱেচিভ একশ্যন ন্যায়ালয়ৰ নিৰ্দেশমৰ্মে লোৱা নহয় আৰু যিহেতু তেখেতসকল পুৰণা ব্যক্তি ইয়াত আছে গতিকে বাকী যিসকল ব্যক্তিৰ যোগ্যতা নাই বা কাগজ পত্ৰ নাই কেঁচা দলিল কৰি চুক্তি কৰিছিলে সেইসকল ব্যক্তিৰ ওপৰতে এই উচ্ছেদ অভিযান চলোৱাইছে আজি কিমান বাসগৃহ হ'ব আজি মোটামুটি 150টামান আমি ঘৰ ইয়াত টাৰ্গেট কৰিছোঁ আৰু চলি আছে আমি 6টা টীমত আছোঁ এতিয়া 6টা ছেক্টৰ বনোৱাইছে আজি আজিৰ পৰা আৰম্ভ হৈছে কিমানলৈকে চলিব এই ড্ৰাইভটো টেণ্টেটিভলি আমি ধৰি লৈছোঁ এসপ্তাহমান লাগিব কিমান হ'ব আনুমানিক আমাৰ ফেমিলি হিচাপত 450 বা তেনেকুৱা ফেমিলি চিনাক্তকৰণ কৰা হৈছে আৰু ষ্ট্ৰাকচাৰ হিচাপত চাব গ'লে মোৰ দেন 1000 জাননীও দিয়া হৈছিলে ৰঙা চিহ্ন দিয়া হৈছে ভালেকেইবাৰ কোৱা হৈছে বুজোৱা হৈছে তেনেকুৱা আৰু
হয় নিশ্চয়কৈ পাপৰি আমি চক্ৰ বিষয়া তথা দণ্ডাধীশগৰাকী উল্লেখ কৰিছে যে তেওঁ যিখিনি কথা ক'লে তাৰ পৰা এটা কথা স্পষ্ট হৈছে যে 50 ঘৰ লোক আছে তেওঁলোকৰ নথিপত্ৰ ইতিমধ্যে চোৱা হৈছে গতিকে তেওঁলোকৰ উচ্ছেদ নচলোৱাটোৱে হয়তো এটা সিদ্ধান্ত আহিছে আৰু বাকী যিসকল লোক আছে তাৎপৰ্যপূৰ্ণ কথা যে তেওঁলোকৰ নাম জাৰিয়ে নাই হোৱা সেয়া ভাষ্য কিন্তু তেওঁলোকে পূৰ্বতেও দিছিলে বহুকেইজনৰ আপোনালোকে ভাষ্য সংগ্ৰহ কৰোঁতে কৈছিলে যে আমাৰ নাম জাৰি হোৱাই নাই অৰ্থাৎ সেয়া অন্য নামৰ অন্য লোকৰ নামতে থাকি গ'ল সেই মাটিখিনি আৰু আৰু কিছু কথা জানিম আৰু তাত হয়তো তেনেকুৱা ধৰণৰ যিমান দূৰ দেখিছোঁ আপুনি যিমান দেখুৱাইছে তাত কিন্তু সেইসকল লোক নাই যিসকলৰ ইয়াত ঘৰ বাৰী আছিলে তেওঁলোকে ইতিমধ্যে সেই স্থান ত্যাগ কৰিছে হয় হয় পাপৰি নিশ্চয়কৈ আমি পুনৰ ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এই স্থানত আচলতে যিসকল লোক আচলতে এই বাসগৃহসমূহত বাস কৰিছিল সেইসকল লোকক দেখিবলৈ পোৱা নাই তেওঁলোকে আচলতে বাসগৃহসমূহ এই স্থানত এৰি আচলতে অন্য কোনো স্থানলৈ গৈছে আৰু তেওঁলোকৰ যিসমূহ ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এই বাসগৃহসমূহ যি দেখুৱাই আছে এই বাসগৃহসমূহত আচলতে কোনো লোক নাই ওপৰৰ টিংসমূহ খুলি তেওঁলোকে লৈ গৈছে বা অন্য ঠাইলৈ লৈ গৈছে আৰু তেওঁলোকে এই বাসগৃহসমূহ পৰিত্যক্ত অৱস্থাত আছে আৰু প্ৰশাসনে যি ৰঙা চিহ্ন আঁৰি দিছিলে এই বাসগৃহসমূহত তাৰপিছত আজি প্ৰশাসনে উচ্ছেদ চলাব আৰু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে এইসকল লোকে সেই স্থান ইতিমধ্যে ত্যাগ কৰিছে মৌচুম ধন্যবাদ জনাইছোঁ আৰু ইফালে গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ বান্দৰ মাথা সংৰক্ষিত বনাঞ্চলতো উচ্ছেদ অভিযান বন বিভাগৰ 55 হেক্টৰ ভূমি দখল কৰা লোকসকলক উচ্ছেদ প্ৰশাসনৰ ভূমি এৰিবলৈ 4 ছেপ্টেম্বৰৰ বেদখলকাৰীক জাননী জাৰি কৰিছিল বন বিভাগে 19 ছেপ্টেম্বৰত পুনৰ বেদখলকাৰীক ভূমি এৰিবলৈ ঘোষণা কৰা হৈছিল ইতিমধ্যে সংৰক্ষিত বনাঞ্চলখনত 15খন এক্সেভেটৰে উচ্ছেদ চলাইছে বন বিভাগ আৰু প্ৰশাসনে অধিক জনাব আমার সাংবাদিক রিঙ্কু দাস হয় গোয়ালপাড়া জেলার লক্ষীপুরের বান্দর মাথাত বন বিভাগের উচ্ছেদ অভিযান প্রায় 55 হেক্টর ভূমিত অবৈধভাবে বাস করে থাকা লোকসকল উচ্ছেদ অভিযান চলাইছে নিউজ18 অসম নর্থ ইষ্টৰ দখলক দেখুৱাই আছে এনে ধরনের যে 15খন এক্সেভেটরের এনে ধরনের যে বাসগৃহসমূহ উচ্ছেদ চলা দেখিবলৈ পোৱা গৈছে বৃহৎ আৰক্ষী CRPF বাহিনী ইতিমধ্যে মোতায়েন কৰিছে কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ বৃহৎ আৰক্ষী জোৱান আহি পেলাই উপস্থিত হৈছে আৰু বন বিভাগৰ লোকসকল আহি পেলাই উপস্থিত হৈছে আৰু এনেধৰণৰ যি 15খন যি এক্সেভেটৰৰে ইতিমধ্যে যি উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে আৰু দুমাহ পূৰ্বে তেওঁলোকক জাননী প্ৰেৰণ কৰিছিল এই অঞ্চলৰ পৰা তেওঁলোক যাবলৈ কিন্তু যোৱা নাছিল তাৰ বাবে দেখিবলৈ পোৱা গৈছে আজি পুৱাৰ ভাগৰ পৰা এনেধৰণৰ উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছে এফালৰ পৰা যি অবৈধভাৱে সজা যি বাসগৃহসমূহ ইতিমধ্যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যে বান্দৰ মাথা অঞ্চলৰ পৰা দেখুৱাই আছোঁ যে লক্ষীপুৰ এই বান্দৰ মাথা অঞ্চলৰ পৰা দেখুৱাই আছোঁ বৃহৎ যি আৰক্ষী বাহিনী ইতিমধ্যে আহি পেলাই যি বান্দৰ মাথা অঞ্চলত ইতিমধ্যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে আজি দুমাহ পূৰ্বে ইতিমধ্যে যে জাননী প্ৰেৰণ কৰিছিল এই অঞ্চলৰ লোকসকলক এই অঞ্চলৰ পৰা আঁতৰি যাবলৈ আৰু বহু লোক ইতিমধ্যে আঁতৰি গৈছে যদিও আজি দেখিবলৈ পোৱা গৈছে বৃহৎ CRPF অসম আৰক্ষী বা বন বিভাগৰ লোক আহি পেলাই তেনেধৰণৰ যি উচ্ছেদ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে কিছু কথা পাতিব বিচাৰিম দাদা আপোনাৰ কাষত আহিছোঁ কেনেকুৱা উচ্ছেদ অভিযান চলিছে শান্তিপূৰ্ণভাৱে চলি শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযান চলিছে ঘৰৰ হিচাপটো মনত নাই কিন্তু আজি জাননী দিয়াৰ পিছত মানুহবিলাক নিজে নিজে আঁতৰি গৈছে খালি অৱশিষ্ট বস্তুখিনি আমি ভাঙি দিছোঁ প্ৰায় 300 ঘৰ মানুহ আমি জানিব পৰা মতে 15খন শান্তিপূৰ্ণভাৱে চলি আছে কোনো বাধা বিঘিনি নাই শান্তিপূৰ্ণভাৱে চলি আছে দুদিন চলিব আজি আৰু অহাকালি আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰ বান্দৰ মাথাৰ পৰা দেখুৱাই আছোঁ প্ৰায় দুমাহ পূৰ্বে ইতিমধ্যে এই অঞ্চলত জাননী প্ৰেৰণ কৰিছিল যে এই লোকসকলক যাবলৈ কিন্তু বহু লোক ইতিমধ্যে জাননী পোৱাৰ পাছত আঁতৰি গৈছে আৰু যিসকল লোকে আঁতৰি যোৱা নাই সেই লোকসকলৰ ইতিমধ্যে যি বাসগৃহসমূহ ইতিমধ্যে যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে প্ৰায় 15খনকৈ এক্সেভেটৰৰে এনেধৰণৰ যি উচ্ছেদ অভিযান চলোৱা দৃশ্য আমি দেখুৱাই আছোঁ বৃহৎ CRPF বাহিনী অসম আৰক্ষী বন বিভাগৰ লোক আহি উপস্থিত আছে কোনো যাতে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে সষ্টম হৈ আছে যে আৰক্ষী প্ৰশাসন আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছে এনেধৰণৰ যে উচ্ছেদ চলা পৰিলক্ষিত হৈছে আৰু যিসকল লোকে এই গাঁওখনৰ যিসকল লোকে এই অঞ্চললৈ আহি আছে সেই লোকসকলক ইতিমধ্যে ইয়াৰ পৰা যি খেদি পঠিওৱা দেখিবলৈ পোৱা গৈছে যি আৰক্ষী বা বন বিভাগৰ লোকে আমি দেখুৱাইছোঁ প্ৰায় 15খন যি এক্সেভেটৰৰে ইতিমধ্যে যি উচ্ছেদ চলা দেখিবলৈ পোৱা গৈছে আজি বছৰ বছৰ ধৰি তেওঁলোকে অবৈধভাৱে ইয়াত বসবাস কৰি আছিল আৰু সেই লোকসকলক ইতিমধ্যে দুমাহ পূৰ্বে যি জাননী প্ৰেৰণ কৰিছিল তাৰ পাছত দেখিবলৈ পোৱা গৈছে দুদিন আজি 24 আৰু 25 দুদিন ইতিমধ্যে যি উচ্ছেদ চলোৱা বুলি ইতিমধ্যে জানিব দিছে আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ যি বান্দৰ মাথা অঞ্চলত ইতিমধ্যে উচ্ছেদ অভিযান চলি আছে আৰু দেখিবলৈ পৰা 15খনকৈ এক্সেভেটৰৰে যি শান্তিপূৰ্ণভাৱে এনেধৰণৰ যি উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছে হয়
আজি GMCHত মৰণোত্তৰ পৰীক্ষা কৰা হল। মঙলদৈৰ পদুমপুখুৰী হাইস্কুলৰ সহপাঠী আক্ৰমণত মৃত্যু হোৱা ভৱেশ ডেকাৰ মৃতদেহ ফৰেন্সিক দলৰ উপস্থিতিত মৰণোত্তৰ পৰীক্ষা কৰা হৈছে। ইতিমধ্যে ছাত্ৰজনক মৃত্যুৰে জড়িত অভিযোগত এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰাৰ লগতে আন তিনিগৰাকী ছাত্ৰক আটক কৰা হৈছে। চাৰিওগৰাকীকে আজি আদালতত হাজিৰ কৰোৱা হ'ব। আনহাতে ঘটনা সন্দৰ্ভত সোধা পোছাৰ বাবে সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰী আঠ ঘণ্টা ধৰি সোধা পোছাৰ কৰাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হয়। উল্লেখযোগ্য যে সোমবাৰে দৰঙৰ পদুমপুখুৰী হাইস্কুলত সহপাঠী প্ৰহাৰত মৃত্যু হৈছিল ভৱেশ ডেকাৰ নামৰ এগৰাকী নবম শ্রেণীর ছাত্র আর সহপাঠীর আক্রমণত মৃত্যু হয়েছিল ভবেশ ডেকার। ভবেশ ডেকার মরণোত্তর পরীক্ষা ইতিমধ্যে সম্পন্ন হয়েছে। আর ইফালে ছাত্রগৰাকীৰ মৃত্যুর পিছত আজি বিদ্যালয়খনত দেখা গৈছে নিমাওমা পরিবেশ। আজি বিদ্যালয়লৈ অহা নাই কোনো ছাত্র ছাত্রী। আজিৰ দিনটোৰ সবিশেষ আমাক জনাব আমাৰ সাংবাদিক নবজ্যোতি মহন্তই। মই উপস্থিত আছোঁ ভৱেশ ডেকাৰ বাসগৃহত। আমি উল্লেখ কৰিব লাগিব যে দৰঙৰ সেনাপতি পাৰা গাঁৱৰ ভৱেশ ডেকাৰ বাসগৃহত বৰ্তমানো শোকৰ ছাঁ, আৰু লগতে উল্লেখ কৰিব লাগিব অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে। বিশেষকৈ যি মহলীয়া পৰা অঞ্চল ইতিমধ্যে আজি দিনটোত বন্ধ দিয়া হৈছে। আমি যদি সমগ্ৰ ঘটনাৰ কথা কওঁ তেতিয়াহ'লে আজি মৰণোত্তৰ পৰীক্ষাৰ কাৰণে গুৱাহাটী GMCHলৈকে লৈ যোৱা হ'ব ভৱেশ ডেকাৰ মৃতদেহ, লগতে যি তিনি ছাত্ৰক ইতিমধ্যে মঙলদৈত ৰখা হৈছে আৰু মঙলদৈৰ আদালতত আজি হাজিৰ কৰা হ'ব। যিহেতু এক কৰুণ ঘটনা, সকলোকে জোকাৰি গৈছে ৰাজ্যজুৰি জোকাৰি গৈছে ঘটনাটো। শিক্ষকসকলৰ আচলতে কিছু হেমাহি বুলি ক'ব লাগিব, কাৰণ সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰীহে উপস্থিত আছিল বিদ্যালয়খনত, যিগৰাকী সময়ত 17গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছিল স্কুলখনত। হয়, কালিৰ যিটো মৰ্মান্তিক ঘটনা ঘটিল এইটো কাৰণে আমাৰ অঞ্চলজুৰি শোকৰ ছাপ পৰিছে। আৰু বিশেষকৈ আমাৰ যিটো ঘটনা ঘটিল এই ঘটনাটোৰ সময়ত আচলতে যথেষ্ট ক্ষিপ্ৰগতিত যদি এই ল'ৰাটোৰ চিকিৎসাৰ ব্যৱস্থা আদি কৰি বিভাগীয় কামখিনি কৰা হ'ল হয় তেতিয়াহ'লে আমাৰ এই অৱস্থাটো ইমান বেয়াৰ ফাললৈ নগ'ল হয়। নিশ্চয়কৈ মনৰ কৈছোঁ যে কৰোণা ঘটনাক লৈ বৰ্তমান জোকাৰি গৈছে অঞ্চলজুৰি, সকলো শোকৰ ছাঁ পৰিছে, গাঁওবাসী আছে, উচিত তদন্ত হওক, লগতে শিক্ষক শিক্ষয়িত্ৰীসকলৰ হেমাহি বাৰম্বাৰ কৈ আছে শিক্ষক শিক্ষয়িত্ৰীসকলৰ হেমাহি। যোৱাকালি যিটো অঘটন হ'ল একচুৱেল সেইটো তাৰমানে অকল শিক্ষয়িত্ৰী বা শিক্ষক প্ৰধান শিক্ষকৰ কাৰণে এই ঘটনাটো হ'বলৈ পালে, আৰু তেওঁলোক শিক্ষকখিনি তাৰমানে অকল দৰমহাৰ স্বাৰ্থতহে তেওঁলোকে শিক্ষকতা কৰি আছে। তেওঁলোকে তাৰমানে স্কুলখনৰ কোনো তদাৰকত কোনো তাৰমানে তেওঁলোক তাৰমানে নিৰীক্ষণত তাৰমানে তেওঁলোকৰ মনোনিৱেশ নকৰে। গতিকে তেওঁলোকৰ মই এইটোকে ক'ব বিচাৰোঁ, দোষীক অতি কঠোৰৰ পৰা কঠোৰ শাস্তি দিব লাগে। এতিয়া নাবালক বুলি চলি বুলি ৰেহাই দিব নালাগে। মইখিনি পিটিৰ ওচৰলৈকে যাওঁ, আমি কিছু কথা পাতিম। শিক্ষক শিক্ষয়িত্ৰীসকলক কালি জেৰা কৰা হৈছিল, এৰি দিয়া হ'ল, কিহৰ কাৰণে এৰি দিলে, কিহৰ কাৰণে এৰিলে? প্ৰশাসনৰ এইবিলাক গাফিলতি, এইবিলাক গাফিলতি প্ৰশাসনৰ। মই আজি এইতে গম পাইছোঁ অলপ দেৰি, সিহঁতে গোটাই ঠিলা কৰিছে। প্ৰথমতে আমাক বৰ ভাল ভালকৈ কথাখিনি কৈছিল, আমি আছোঁ চিন্তা কৰিব নালাগে, কিন্তু এতিয়া গম পাই আহিছোঁ গোটেই গাফিলতি। স্কুলত শিক্ষক কম থাকিলেও নাকিলেও স্কুলখনত গণ্ডগোল হৈয়ে থাকে। আপোনালোকে খবৰ লওক, স্কুলখনত মাহত 15-20 বাৰ কৰি মাৰপিট চলি থাকে। আচলি তাচলি আমি সেইবিলাক চকৰ ফাৰ্মাচীবিলাকত ট্ৰিটমেণ্ট কৰে, এইবিলাক চলি আনি আনি আটা চিঙা হৈ স্কুলখনৰ কোনো হেৰি নাই। ফেনৰ তলত বহি থাকে মাষ্টৰগিলা, মই নিজে যাই দেখা পাইছোঁ।
মই নিজে যাই দেখা পাইছোঁ ফেনৰ তলত বহি থকা মাছৰ চলিৰ ওপৰত গুৰুত্ব নাই কুলি কৈ এই অলপ চলপ গণ্ডগোল লাগে কি কৰিবি আৰু এনে বুলি কৈ মোক সেনেকৈ কৈ হেৰিছে উচিত তদন্ত হোৱাটো অঁ উচিত তদন্ত হ'ব লাগে তুষীক শাস্তি দিব লাগে মোক যিটো লৈ যায় ল'ৰাটো খুচিয়ে খুচিয়ে মাৰিলা তাত ফাঁচি হ'ব লাগে তত মোৰ তত ফাঁচি হ'ব লাগে নিশ্চয়কৈ এইসকল স্থানীয় লোক পুনৰ কৈছোঁ যে সমগ্ৰ অঞ্চলজুৰি আজি বাইশটাকাৰ মৃত্যুৰ পিছতেই শোকৰ ছাঁ পৰিছে পুনৰ কৈছোঁ যে আজি মৰণোত্তৰ পৰীক্ষাৰ কাৰণে গুৱাহাটী জি এম চি এইচলৈকে প্ৰেৰণ কৰা হ'ব বাইশটাকাৰ মৃতদেহ লগতে উল্লেখ কৰিব লাগিব যি তিনিগৰাকী ছাত্ৰ তিনিচাৰিগৰাকী ছাত্ৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে তিনিচাৰিগৰাকী ছাত্ৰক আজি ইতিমধ্যে মঙলদৈত ৰখা হৈছে আদালতত হাজিৰ কৰা হ'ব অন্য খবৰৰ মাজলৈ আহিছোঁ দুধনৈ বৰঝাৰৰ গাৰো গাঁৱত জাকৰ পৰা বিচ্ছিন্ন এটা হাতী পোৱালিক আবদ্ধ কৰিলে স্থানীয় ৰাইজে সম্প্ৰতি বৰঝাৰত বিচৰণ কৰি আছে বন্যহস্তীৰ জাকটোৱে আজি পুৱা গাৰো গাঁৱৰ পথত হাতী পোৱালিটোৱে অকলশৰে বিচৰণ কৰি থকা প্ৰত্যক্ষ কৰিছিল গাঁওবাসীয়ে তাৰ পাছতে একৈছজনীয়া হাতী পোৱালিটোক আবদ্ধ কৰি গাঁওবাসীয়ে বন বিভাগক এই সন্দৰ্ভত জনাই দিয়ে লগে লগে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈছে আৰু হাতীৰ জাকটোৰ মাজত এৰি দিবলৈ আশ্বাস প্ৰদান কৰিছে বন বিভাগৰ লোকে হাতীটো মানে আমাৰ গাঁৱৰ মানুহবিলাক বুলি বাটে বাটে হাতত দেখা পাইছে বুলি যেতিয়া আমাক ফোন মাৰিল মই গাঁৱৰ সম্পাদক হয় তেতিয়া আমি ফোনটো পাই এনে আহিলোঁ আহি এনে আমি ইয়াতে ৰাখিলোঁ হাতীটো এতিয়া পুৱা ৰাতি গাঁৱৰ মানুহে এইখন গাৰোপাৰা গাঁৱৰ মানুহে ক'লে যে ৰাস্তা ৰাস্তাই পোৱালিটো আহি আছে আমি সুধিলো যে ডাঙৰ হাতী আছিল নেকি ওচৰে পাজৰে যে নাই আমাৰ গাঁৱৰ ৰাস্তা ৰাস্তাই আহি আছে পোৱালিটো আমি ৰাইজে ইয়াত আবদ্ধ কৰি ৰাখি থলো হাতীৰ জাকটো থকা বুলি কৈ আছে ৰাইজে বয়ালটো খুব বেছি 20-25 দিন এতিয়াতো আমি ভাবিছোঁ যে যিখিনি ঠাইত হাতীৰ জাকটো আছে তাৰে অলপ আশে পাশে লৈ যাওঁ বুলি ভাবিছোঁ নিশ্চয় তেওঁলোকৰ এটা শক্তি আছে হোঙা শক্তি এটা আছে নাকেৰে নিশ্চয় গ্ৰহণ কৰিব আমি এতিয়া সেইটো চেষ্টা কৰি আছোঁ ৰাতিপুৱাৰ ভাগত আবদ্ধ হৈ পৰিছে এটা প্ৰায় 15 দিনীয়া হাতী পোৱালি আৰু মোৰ সহযোগীয়ে পোনে পোনে দৃশ্য দেখুৱাব তাৰে কি ধৰণে আচলতে হাতী পোৱালিটো ৰাতিপুৱা ইয়াতে আবদ্ধ হৈ পৰিলে সেই বিষয়ে আমি জানিম কিন্তু প্ৰথমে মই দৃশ্য দেখুৱাইছোঁ কেনেধৰণে মাতৃক বিচাৰি গাখীৰ খাব নাপায় আচলতে হাইৰাণ হৈ পৰিছে এই 15 দিনীয়া হাতী পোৱালিটো কাৰণ একো একোটাই মুখত দিয়া নাই কাৰণ এতিয়া কাৰোবাৰ গাখীৰ খোৱা বয়স এই হাতী পোৱালিটোৰ আৰু গাখীৰ খোৱা বয়সতে আচলতে মাতৃৰ পৰা বিচ্ছিন্ন হয় এই হাতী পোৱালিটো এতিয়া মাতৃক বিচাৰি এনেধৰণে হাইৰাণ হোৱা পৰিলক্ষিত হৈছে পশু চিকিৎসকৰ দল এটা ইয়ালৈ আহি আছে তেখেতসকলে আচলতে ক'ব কি ধৰণে এই হাতী পোৱালিটো কি খোৱা যায় কিন্তু তাৰ সমান্তৰালভাৱে কিন্তু বন বিভাগেও লাগি আছে যে এই হাতী পোৱালিটো কি ধৰণে আচলতে মাকৰ লগত লগ লগাই দিব পৰা যায় তাৰ প্ৰয়াস এটা বন বিভাগে কৰি থকা দেখিবলৈ পাইছোঁ কিন্তু এই মুহূৰ্তত বৰজাৰ বনাঞ্চলৰ ভিতৰত থকা এটা জনাঞ্চলত এনেধৰণে আবদ্ধ হৈ পৰিছে প্ৰায় 15-20 দিনীয়া এটা হাতী পোৱালি আৰু ইয়াকে লৈ কিন্তু যথেষ্ট চৰ্চা লাভ কৰিছে সমগ্ৰ জিলাখনতে আৰু বন বিভাগৰ লোকসকল যিহেতু আমাৰ সৈতে আছে তেখেতসকলৰ লগত মই কথা পাতিবৰ কাৰণে যত্ন কৰিম মাকক বিচাৰি হৈৰাণ হৈ পৰিছে আচলতে এই পোৱালিটো কাৰণ গাখীৰৰ বাহিৰে একোৱে নাখায় কাৰণ 15-20 দিন হৈছে আপোনালোকে সেইটো কথা কৈছে কি ক'ব একমাত্ৰ খোৱাৰ কাৰণে পোৱালিটো পাগলৰ নিচিনা হৈ আছে খাব লাগে এতিয়া গাখীৰে কি ব্ৰেণ্ডৰ গাখীৰ খাব বা কি ফল খুৱাব পৰা যায় সেইটো ডাক্তৰে নিৰ্ধাৰণ কৰিব হয় তেতিয়া আমি সেইটো আহাৰ খুৱাম গাখীৰ খুৱাম ফল খুৱাম কিন্তু ডাক্তৰে ক'ব লাগিব বেয়া লগা এক পৰিৱেশ নহয় জানো এতিয়া আমাৰ এটা পাৰ্টি উদ্ধাৰৰ কাৰণে মানে মায়েকৰ লগত লগ কৰি দিয়াৰ কাৰণে জংঘলত সোমাইছে নিশ্চয় আচলতে গাড়ী আনিও ৰেডি কৰিছোঁ এইখন গাড়ী আনিছোঁ গাড়ী তেতিয়া তুলি ল'ম আমি ধুনীয়াকৈ দাঙি তুলি লৈ যদি আমি পাৰ্টিটো পাওঁ হাতী তাত আমি লৈ যাম এতিয়া নিশ্চয় আৰক্ষীৰ দলো আহি ইয়াতে উপস্থিত হৈছে আৰু
সকলোৱে আসলে চেষ্টা কৰিছে এই বিচ্ছিন্ন মাতৃৰ পৰা বিচ্ছিন্ন হয় এই হাতি পোৱালিটোক হাতিৰ জাতটোৰ হতে আসলে মাতৃৰ হতে কেনে ধৰণৰ লগ লগাই দিব পাৰি সেই তেখেতৰ প্ৰচেষ্টা কৰিছে আৰু মোৰ সহযোগীক পনে পনে এই দৃশ্য দেখুৱাই যাব কাৰণে মই অনুৰোধ কৰিছো কাৰণ অতি মৰ্মান্তিক এক দৃশ্য এটি মৰ্মান্তিক এটা দৃশ্য কাৰণ এটি হাতি পোৱালি মই ইতিমধ্যে উল্লেখ কৰিছো যে মাত্ৰ 15-20 দিন হৈছিলে মাত্ৰ জন্ম লাভ কৰা এই হাতি পোৱালিটো আৰু তেতিয়াই মাকৰ পৰা বিচ্ছিন্ন হৈ পৰিছে জাকৰ পৰা বিচ্ছিন্ন হৈ পৰিছে জনাঞ্চলত আবদ্ধ হৈ পৰিছে এই হাতি পোৱালিটো আৰু এতিয়া গাখীৰ বিচাৰি মাকৰ আহাৰ বিচাৰি মাতৃদুগ্ধ বিচাৰি এতিয়া এনেধৰণে হাইৰাণ হৈ পৰিছে এই হাতি পোৱালিটো। এইদৰে সুসম বাণিজ্যিক বিৰতি।